মাজজাকিলে অঞ্চলত যোৱা নিশা উজাগৰি কটাব লগা হৈছে ৰাইজে। আৰু মোৰ শেহতীয়া যি পৰিৱেশ, শেহতীয়া যি দৃশ্য মোৰ সহযোগী আপোনালোকক দেখুৱাব, কি ধৰণে ঘৰ দুৱাৰ ভাঙি তছনছ কৰি থৈ গৈছে বন্য অস্থিৰ জাকটোৱে। আৰু যিটো ঘৰ আপোনালোকে প্ৰত্যক্ষ কৰিছে, এই ঘৰটোৰ ভিতৰতে এহাল বৃদ্ধ দম্পতি নিশা ভাগত শুই আছিলে আৰু প্ৰায় তিনিমান বজাতে, পুৱতি নিশা তিনিমান বজাতে এই হাতীৰ জাকটোৱে ইয়াতে অতৰ্কিতে আক্ৰমণ চলায়। আৰু এই হাতীয়ে আক্ৰমণ কৰি থকাৰ সময়তো বৃদ্ধ দম্পতিহাল আচলতে ঘৰৰ ভিতৰতে আবদ্ধ হৈ থাকিব লগা হৈছিলে। কথামপিহে প্ৰাণ ৰক্ষা পৰিছে এই দম্পতিহালৰ। মই পোনে পোনে তেখেতসকলৰ পৰা মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে ঘৰৰ ভিতৰতে আছিলে তেতিয়া? আমি ঘৰৰ ভিতৰতে আছে দুজন। কি হৈছিলে কওকচোন? হাতী বাবুয়ে হৰ্তা ঠেটকাই দিছিলে, তাৰপিছত আমি আৰু ভয়তে সিফালে দাউৰি গৈছো। মানে ভিতৰতে থাকিলে? ভিতৰতে থাকিছো, ওলাব নাপাওঁ, ওলাব নাপায় যে তাতে থাকিলো আৰু। কম্বল আঁঠুৱা বিলাক টানি লৈ, কম্বল আঁঠুৱা গিলা কটাই টানি সিন্ধা চোতালত নিছে, আঁঠুৱা কম্বল কটাই বাহিৰত ফেলাই দিছে। খাইছে? ইমান ভয় খাইছো, কিমান কুপি আছো, ভয়তে কুপি আছো, কুপি আছো মই। ঘৰৰ ভিতৰতে ওলাবই পৰা নাই, কি কম। টিঙলা ঠেং মাৰিছে, কথা কৈছে আহিলে আজি, আৰু এতিয়া ওলাবাই নোৱাৰিলো আমি। এইফালে ধান এটাও খাব লাগিছে, আৰু এইফালে মান এটাও ওলাব নোৱাৰে, কোনফালে পালাং এখন পালাবাই নোৱাৰিলে সেনেকে থাকিল, ভিতৰতে থাকিল। কিমান সময় আছিলে হাতী জাকটো ইয়াতে? এই আধা ঘণ্টা আৰু বেছি বেছি আছিল। ৰাইজে আহি খেদিলে? আহিছে, আইনা খেদিছে। ভয় খাইছে বহুত? এই বহুত ভয় খাইছে, কঁপি আছো একদম বহি বহি। এইহাল দম্পতি এনেধৰণে আচলতে মই বাৰম্বাৰ এটা কথা কৈছো, কথমপিহে প্ৰাণ ৰক্ষা পৰিছে। এক তথ্য যদি মই কওঁ, সেই তথ্য অনুসৰি বিগত জুন মাহৰ পৰা নৱেম্বৰ মাহলৈকে অকল গোৱালপাৰা জিলাখনতে হাতীৰ আক্ৰমণত 9 জনকৈ লোকে মৃত্যুমুখত পৰিব লগা হৈছে, 6টাকৈ বন্য হস্তী মৃত্যুমুখত পৰিছে। আৰু যোৱা নিশা যিটো ঘটনা সংঘটিত হ'ল, যদি অকণমান হ'লেও পলম কৰিলে এটা গাঁৱৰ ৰাইজ ইয়ালৈ অহাত, তেতিয়াহ'লে কিন্তু মৃত্যুৰ যিটো হাৰ সেয়া কিন্তু পুনৰ বৃদ্ধি হোৱাৰ পূৰ্ণ সম্ভাৱনাই দেখা দিছিলে। কাৰণ বন বিভাগ সম্পূৰ্ণ নিৰ্বিকাৰ হৈ আছে গোৱালপাৰা জিলাখনত। হাতী মানুহৰ সংঘাত যিমানে তীব্ৰতৰ হৈ উঠিছে, সিমানে কিন্তু আচলতে কুম্ভকৰ্ণ নিদ্ৰাত থকা বুলি ক'লেও ভুল কোৱা নহ'ব এই গোৱালপাৰা জিলা বন বিভাগ। ৰাইজৰ নিৰাপত্তাৰ ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্বই দিয়া নাই এই বন বিভাগটোৱে, যাৰ ফলত নিশা হ'লে এনেধৰণে বন্য অস্থিৰ জাকসমূহে গাঁৱত প্ৰৱেশ কৰে, খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰে আৰু এফালৰ পৰা ঘৰ দুৱাৰ ভাঙি তছনছ কৰি থৈ গৈছে। মানুহৰ জীৱনৰ প্ৰতিও আচলতে তীব্ৰ ভাবুকি আনিছে এই বন্য জাকটোৱে। আৰু হাতী মানুহৰে সংঘাতৰে জৰ্জৰিত এই গোৱালপাৰা জিলাখনত কিমান দিনলৈকে এই হাতী মানুহৰ সংঘাত এনেদৰে চলি থাকিব, সেয়া এতিয়া এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্ন হৈ ৰাইজৰ মাজত উত্থাপিত হৈছে।